So students, আমি তোমালোকক যিটো ছেট থিয়ৰিৰ বিষয়ে শিকাইছিলোঁ, তোমালোকে বহুতে হয়তো যিখিনি লাষ্ট ক্লাছত যিখিনি ল শিকাইছিলোঁ তোমালোকে বুজি পোৱা নাছিলা। আমাৰ কি কি শিকাইছিলোঁ চোৱা, চাপোজ এটা ছেট আছে এ ইকুৱেলছ টু 1, 2, 3, 5, 6, ঠিক আছে। বি এটা ছেট আছে চাপোজ 7, 8, 9, 11, so A union B 1, 2, 3, 5, 6, 7, 8, 9, 11 union, ঠিক আছে। আৰু intersection কি কৈছিলোঁ আমি, তাৰ এই যিকেইটাৰ তাৰ কি কমন এলিমেণ্ট আহিব, তাৰমানে কি ইয়াত ইয়াত কমন এলিমেন্ট আছে জানো, কমন এলিমেন্ট 1, 2, 3, 4, 5, 6 আছে, আৰু ইয়াত কি আছে, ইয়াত তোমাৰ নাই। সো আমাৰ কি হ'ব 7, 8, 9 আৰু 11, ঠিক আছে। সো আমি এতিয়া যেতিয়া এক্সপ্ৰেছ কৰিম বস্তুখিনি, যেতিয়া আমি ইউনিয়ন ফৰ্মত লিখিম তেতিয়া আমাৰ এনেকুৱা ধৰণৰ থাকিব। তোমালোকে ভেন ডায়েগ্ৰামটো পাইছিলা, ডায়েগ্ৰামৰ সহায়ত মই আঁকি দেখাইছোঁ। দুটা আমি ছেট পাইছিলোঁ চাপ'জ এ আৰু বি, ঠিক আছে। আৰু এ যিটো পাৰ্টটো, এ পাৰ্টটো কিমান, এ ইউনিয়ন বি কমপ্লিমেণ্ট, ঠিক আছে। এ পাৰ্টটো আমি কি লিখিছিলোঁ, এ ইউনিয়ন বি কি লিখিছিলোঁ, কমপ্লিমেণ্ট। চ' এইটো কি কমপ্লিমেণ্ট পাৰ্ট, ঠিক আছে। চ' এতিয়া কথাটো হ'ল, আমি লাষ্ট ক্লাছত শিকাইছিলোঁ যিটো আইডেণ্টিটি আইডেণ্টিটি আমাৰ যিটো ল আছিলে সেইটো কি আছিলে, এ ইণ্টাৰছেকশ্যন অফ এ, এৰ লগত যেতিয়া এ ইণ্টাৰছেকশ্যন কৰোঁ তেতিয়া আমি কি পাম, তাতে কি পাম, এ পাম। আৰু কি শিকাইছিলোঁ, এইটো নাম্বাৰ ওৱান। আৰু এটা বস্তু শিকাইছিলোঁ, এৰ লগত যেতিয়া ইউনিয়ন অফ এ, তাৰমানে এ নিজৰ লগত যেতিয়া ইউনিয়ন কৰোঁ তেতিয়া এ হয়। আৰু এইটো আমি চল্ভ কেনেকৈ কৰিছিলোঁ সেইটো চাবা, চল্ভ কেনেধৰণে কৰিছিলোঁ এইখিনি বস্তু তোমালোকে লিখি লোৱা। চল্ভ কেনেকৈ কৰিছিলোঁ সদায় চোৱা, সদায় তোমালোকে সলভ কৰোঁতে লেফট হেণ্ড চাইডৰ পাৰ্টটো চাওঁ। এই লেফট হেণ্ড চাইডৰ ফাৰ্ষ্টটো সলভ কৰোঁতে কি চাইছো, এই লেফট হেণ্ড চাইডৰ তোমালোকে পাৰ্টটো চাওঁ কি আছে, এ ইণ্টাৰছেকশ্যন এ। তোমালোকে সদায় লেফট কৰি লবা, লেফট এটা এলিমেণ্ট লেফট কৰি লবা এক্স, এক্সটো 1, 2, 3, 4 যিকোনো হ'ব পাৰে, ঠিক আছে। এক্স এটা সদায় এলিমেণ্ট লেফট কৰি লবা, কি হ'ব, এই লেফট হেণ্ড চাইডটো, তাৰমানে এ ইণ্টাৰছেকশ্যন এ। চোৱা, মই তোমালোকক এই পাৰ্টটো মই চাইডত দেখাই দিছোঁ, যদি ইণ্টাৰছেকশ্যন থাকে তেতিয়া তোমালোকে কি লিখিবা, ইণ্টাৰছেকশ্যনৰ জেগাত এন লিখিবা, আৰু যদি ইউনিয়ন থাকে তাৰ জেগাত তোমালোকে কি লিখিবা, অৰ, হ'ব। এইটো তোমালোকে ফৰ্মুলা হিচাপে বনাই লোৱা চাইডত, ঠিক আছে। চ' ইয়াত কি আহিব, এক্স বিলংছ টু এ, আকৌ মাজত কি এন ফৰ্মুলা দেই, এন ইণ্টাৰছেকশ্যন মানে এন আহিব। সো আকো কি হবো, এক্স বিলংস টু এ, এক্স টু এ আছে, এক্স টু এ আছে, তার মানে কি কথা তো একাই না জানো, তো আমি দুটা এক্স বিলংস টু এ লিখি না, এটা লিখি এক্স বিলংস টু এ। সো এক্স টু এ ইন্টারসেকশন এ তো আছে, আর এক্স টু কোন আছে, এ তো আছে, তার মানে কি এ ইন্টারসেকশন এ তো ইয়ার কি সাবসেট না হবো জানো। সো এটা এলিমেন্ট এটা সেটত থাকিলে, আৰু সেই এলিমেণ্টটোৱে যদি বেলেগ এটা ছেটত থাকে তেতিয়াহ'লে সেই প্ৰথম যিটো ছেট সেইটো ছেকেণ্ড ছেটৰ কি হ'ব, ছাবছেট হ'ব। এইটো নাম্বাৰ ওৱান দিবা। চিমিলাৰলি তোমালোকে এইটো ৰিভাৰ্চলি কৰি পেলাই দেখাবা, কনভাৰ্চলি আৰু চিমিলাৰলি লিখিব পাৰা, চিমিলাৰলি তোমালোকে এনেকৈ লিখিব পাৰা, কি আহিব ইয়াত, এইটো প্ৰথমতে এক্স বিলংছটো এইটো লেট কৰি ল'বা, তেতিয়া তোমালোকে কি পাবা, ইমপ্লাইজ দি দি লিখি গৈ থাকিলে কি পাবা, এক্স belongs to A intersection A. So, আমি কি হবো? A is a subset of A intersection A. Number 2 দিলা, ঠিক আছে? লিখা, from 1 and 2, from 1 and 2, we will get this. এক আর দুটো আমি কি পাম? So, A to your subset, আকো A to your subset. A intersection A is a subset of A and A is a subset of A intersection A. সো দুটা কম্বাইন কৰি পেলাই কি লিখিব পাৰো, ইণ্টাৰছেকশ্যনে লিখিব পাৰো,
सिमिलरली तुम लोग कैनिको ए टू प्रूफ करबा मोका प्रॉब्लम तो कोई प्रॉब्लम तो कोई नहीं इमान इजी एटा प्रॉब्लम तो तुम लोग के प्रथम ते पर एक्स बिलोंग्स टू जी टू सेट लेफ्ट हैंड साइड থাকি फेलो लेफ्ट কই লবা যদি এন থাকে যদি ইন্টারসেকশন থাকে তেতি এন আহিব আর যদি ইউনিয়ন থাকে তেতি আল অর আহিব এনেকে তুমি লোকে সেকেন্ড টু কইবা ঘর এনেজৰ তুমি লোকে কি কইবা পড়া বিভিন্ন ধৰণৰ প্ৰবলেম বিলা এনে কোন ধৰণৰ আইডেন্টিটি ল আইডেন্টিটি ল আহিব আইডেন্টিটি ল নাম কি আছে এ ইউনিয়ন ফাই ইকুৱেলছ টু এ এটো আইডেন্টিটি ল আছে আমাৰ সাবা লাষ্ট ক্লাছৰ মই কৈছো আৰু কি আছে এ লগত আইডেন্টিটি কি ইউনিয়ন ফাই ইকুৱেলছ টু এ ঠিক আছে আৰু আৰু এটা সেকেন্ড টু হ'ব এটো ফার্স্ট টু আৰু সেকেন্ড টু কি আছে আমাৰ এ ইন্টারসেকশন ইউ ইকুৱেলছ টু এ ঠিক আছে এবিটা তোমালোকে কেনে কা সলভ কৰিছিলে এটা মই কৈ দেখাইছো ফার্স্ট টুকে কৈ দেখাইছো স্যার তোমালোকে যেতিয়া এটো সলভ কৰা সদায় মই কি কৈছো ক্লাস যেটো কোয়েশ্চন আমি কৰাইছিলোঁ তাত কি কৰাইছিলোঁ এ যেটো লেফট হ্যান্ড সাইড সেইটোত আমি এক্স টা এলিমেন্ট লেফট কৰি লওঁ ঠিক আছে এক্স টা এলিমেন্ট লেফট কৰিলে কি হ'ব তাৰ মানে এক্স এক্স টো কৰা আছে এ এ সেটটো আছে লেফট হ্যান্ড সাইডত থকা সেটটো সো লেফট এক্স বিলংস টু কি হ'ব এক্স টো কোন অন্তৰ্ভুক্ত সো তোমালোকে লিখি লবা এক্স belongs to a left hand side of the front term x belongs to kya hai wo a union phi union thakile ki form le or so x belongs to a likh leba ako union aibo ba or union ho jayega ako ke likhba x belongs to phi ho next term tumal ke implies de likhbo parina ke likhba x belongs to হেটো কৰে আছে এটো আছে অর ফাইনাস তাহলে কি আছে হয় এ আছে নহলে নাল সেলৰ আছে তো তোমালকে কম্বাইন কৰি পেলে x belongs to এবুলি লিখিব নহয় মানে ফাইন নাই ফাইন obviously ফাইন অর আছে x টো নাল সেলটো আছে আইদার নাল সেলটো আছে নহলে কৰে আছে x belongs to a a আছে নহলে কৰ আছে a ফাইনাস নাল সেটটো আছে হ'ব না সো আমি কম্বাইন কৰি পেলাই a x belongs to ফাইনাল ভ্যালু সো ইয়াত অৰ আছে সো আমি কি লিখি দিম ডাইৰেক্টলি লিখি দিম সো কি হ'ব a ইউনিয়ন ফাই ইজ এ সাবসেট অফ a নাম্বাৰ 1 দিলা আকৌ সিমিলারলি তোমালোকে এটো কৰিবা সিমিলারলি a is a subset of a union phi that is question number 2 diba very very important so 1 or 2 par combine koi ki likha so a union phi to a subset apo a to a a to core subset a union phi subset duta set jete itre kitu logo subset hoy tete hala ki likho tete hala amar ki hoye jay he set duta equal hoye jay a is a subset of b b is a subset of a কম্বাইন কইলে কি লিখিব পাৰিম a ইকুৱেলছ টু b ঠিক আছে সো ইয়া দেন বাই কি আছে a ইউনিয়ন ফাই আৰু a আছে সো ডাইৰেক্টলি লিখি দিয়া a ইউনিয়ন ফাই ইকুৱেলছ টু a সিমিলারলি তোমালোকে এনেকে এটো কৰিবা ঘৰ সো অনলাইন ক্লাছৰ থ্ৰুদি আমি বহুতখিনি বস্তু বুজাৰ কাৰণে সম্ভৱ নহয় যদিও যিমানখিনি আমি বস্তু বুজিবলৈ ট্ৰাই কৰিব পাৰো হেতু কাৰণে ঘৰত তোমালোকে অলপ বস্তুখিনি যিমানখিনি পাৰ অকণমান অলপ অলপ চাই থাকিবা আৰু তোমালোকৰ সেইটো থ্ৰুদি তোমালোকৰ কি হ'ব ক্লাছটো বুজাত হেল্প হ'ব থেংক ইউ